সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে সান্দহগুড়িৰ ৰেচিপি এটা লৈ আহিলোঁ। এই সান্দহগুড়িৰ ৰেচিপি মোৰ চেনেলত আগতেও দিয়া আছে, কিন্তু বনোৱাৰ বাবে ৰেচিপিটো আগবঢ়ালোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ল'ব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। সান্দহগুড়ি বনাবৰ কাৰণে উখোৱা চাউল এবাটি ভালকৈ ধুই 2-3 ঘণ্টা সময় পানীত তিয়াই কোমলাই পানীখিনি নিগৰাই ল'ব। এতিয়া লোহাৰ কেৰাহী এটা বহাই দিব আৰু তাত কোমলাই লোৱা চাউলখিনি দি দিব আৰু লৰাই লৰাই ভাজি থাকিব লাগিব। চাউলখিনি সোণোৱালী ৰং হোৱালৈকে ভাজিব লাগিব। আপোনালোকে যদি সান্দহগুড়ি বনোৱা নাই এনেকৈ এবাৰ বনাই চাব। মই কেৱল নতুনখিনিকহে কৈছোঁ কেনেকৈ বনাব লাগে। যিসকলে বনায় তেওঁলোকেতো জানেই আৰু বনাব, নজনাখিনিয়ে এনেকৈ বনাব পাৰিব। চাউলখিনি ৰঙচুৱাকৈ ভজা হ'লে কাঁহী এখনত উলিয়াই ল'ব। ঠিক তেনেকৈ বাকীখিনি চাউলো ভাজি ল'ব। এতিয়া মিক্সি জাৰ এটাত দি দিব আৰু ভালকৈ গুড়ি কৰি ল'ব। এয়া দেখিছেনে, ইমান পটককৈ হৈ গৈছে। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।